এগৰাকী আইতা। বিশেষ কৰ্মৰে জিলিকি উঠিছে আইতা গৰাকী। আইতা গৰাকী ঘৰ শিৱসাগৰৰ নাজিৰাৰ বাকচৌ কোচগাঁৱৰ। সত্তৰ উদ্ধৰ এগৰাকী আইতা, নাম পুষ্পা বৰা। বিশেষ কৰ্মৰ বাবে জিলিকি উঠিছে আইতাগৰাকী। বৰ্তমান হেৰাই যাবলৈ ধৰা ডাকৰ বচন আৰু ফকৰা যোজনা সংগ্ৰহত ব্যস্ত এই আইতাগৰাকী। বৰ্তমান 1100তকৈ অধিক ডাকৰ বচন লিখিছে আইতাগৰাকীয়ে। বৰ্তমান নৱপ্ৰজন্মৰ বাবে অপৰিচিত তথা সমাজ জীৱনত হেৰাই যোৱা ডাকৰ বচন সংগ্ৰহত ব্যস্ত নাজিৰাৰ বাকচৌ কোচগাঁৱৰ এগৰাকী আইতা। অসমীয়া সমাজ জীৱনৰ পৰা ক্ৰমাৎ হেৰাই যাবলৈ ধৰিছে ডাকৰ বচন, সেয়েহে আইতাই নাতি পুতিলৈ ডাকৰ বচন সংগ্ৰহ কৰাত ব্যস্ত হৈ পৰিছে। সংগ্ৰহিত ডাকৰ বচনসমূহ প্ৰকাশ কৰি উলিয়াবলৈ মন আইতাৰ, কিন্তু আইতাৰ হাতত নাই পৰ্যাপ্ত পৰিমাণৰ ধন। এই ক্ষেত্ৰত আইতাই বিচাৰে তেওঁক কোনোবাই সহায় কৰক। যদি কোনো সদাশয় ব্যক্তিয়ে এই আইতাগৰাকীক সহায় কৰিব বিচাৰে, তেন্তে আপোনালোকে আইতাগৰাকীক সহায় কৰিব পাৰে। 8-10 বছৰমানৰ আগৰ পৰা যোগাৰ লিখি আছোঁ। মানুহৰ মুখতো শুনোঁ, আৰু এখেতে বুঢ়াজন আছিলে, বুঢ়াজনে বৰ ফকৰা দি দি কথা কয়। মোলোক কেইটামান কওকচোন বেছিকৈ, মই লিখি ৰাখিম বোলো। বুঢ়াজন এতিয়া ঢুকালে বাৰু, ঢুকালে যদিও কথাখিনি থাকি গ'ল আৰু। কিমান টোটেল ডাকৰ বচন আপুনি সংগ্ৰহ কৰিছে? মই 1124টা হৈছে। মোৰ লিখা যে দীঘলীয়া হৈছে, হয়তো একেটা ক'ৰবাত দুবাৰো সোমাব পাৰে, সেই গতিকে মই সেই 24টাটো বাদ দিছোঁ বাৰু, 11 মান হ'ব চাগে। প্ৰকাশ কৰি উলিয়াবলৈ আমি আৰ্থিকভাৱে বৰ দুৰ্বল। মই 2-1 সুধিছিলোঁ, 15,000-10,000 ইমান টকা লাগিব বুলি ক'লে। মই বৃদ্ধ পেঞ্চনটো আৰু সেই ছোৱালীজনীহে মোৰ লগত থাকে। আপুনি কিমান বছৰৰ পৰা এনেকৈ সংগ্ৰহ কৰি আছে? 8-10 বছৰমান হ'ল। সেই বুলিয়ে মই আগ কথা মানে কিতাপ আকাৰে লিখিবলৈ হ'লে মই আগ কথাটো লিখিছোঁ যে সৰু সৰু ল'ৰা ছোৱালীবোৰে এই কথাবোৰ চিনিয়ে নাপাব, গতিকে সিহঁতৰ নামতে মই উচৰ্গা কৰিছিলোঁ। মোৰ নাতি নাতিনীহঁতৰ নামতে মই ডাকৰ বচনখিনি উচৰ্গা কৰি থৈ গৈছোঁ। তোমালোকে বুজি নাপালেও যদি সুবিধা হয় মোক সুধিবা, যদি নহয় তোমালোকৰ মা দেউতাহঁতক সুধি ল'বা, এনেকৈ বুলি লিখিছোঁ তাৰমানে। আপোনাৰ মুখে এটা ডাকৰ বচন? অঁ, ডাকৰ বচন ক'ব লাগে। টিকবলদা ওলাই মাতি মাক ভালেহে জীয়েক জাতি, গো কিনিবা দীঘল নেযা, দীঘল নেযা গো হেঙুন নকাপো। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ সহযোগত TNL News।